মৰিগাঁওত প্ৰীতি ফুটবল জুবিন একাদশ বিজয়ে। জুবিন গাৰ্গ একাদশ বনাম মৰিগাঁও যুৱ অগ্ৰণী মঞ্চ মৰিগাঁও স্কুল খেলপথাৰত উপস্থিত হৈ জুবিন গাৰ্গ স্বভাৱসুলভভাৱে চেল্ফি উঠে। মূৰত অসমীয়া চিনাকি পাক মাৰি দুৰ্দান্ত ফুটবলাৰ ৰূপত মৰিগাঁও খেলপথাৰত আনুষ্ঠানিকতা শেষ কৰি ৰাজ্যৰ তৃতীয় বিকল্পৰ ৰাজনৈতিক দল খোলাৰ সন্দৰ্ভত ক'লে, মই বিজেপি বেয়া পাওঁ, মই কংগ্ৰেছ বেয়া পাওঁ, মই এ জি পিকো বেয়া পাওঁ। সেইটো আমি ডিচিশ্যন ল'ম, সেইটো মই ডিচিশ্যন ল'ম, সমজুৱা ল'ব, আমি সেইধৰণে আমি আগবাঢ়িম। সেইকাৰণে উত্তেজিত হ'ব নালাগে। তৃতীয় যিটো শক্তি বিকল্পৰ কথা আহিছে, ৰাইজে ৰাইজে কিন্তু কয় আপোনাক বিচাৰে, মই ৰাজনীতি নাই, মই সদায় কওঁ কোন আশাটো বিচাৰিব, মই বেকআপ দিম, কাৰণ মই বিজেপিকো বেয়া পাওঁ, মই কংগ্ৰেছকো বেয়া পাওঁ, মই এ জে পিকো বেয়া পাওঁ। বিকল্প যদি আমি কৰোঁ, আমি কৰিম। ৰাজনীতি বিকল্পটো ডাঙৰ কথা নহয়, এতিয়া প্ৰথম কেটো ডাঙৰ কথা, নিশ্চয় এতিয়া প্ৰশ্নটো সেইটো হৈছে, চবেই বিকল্প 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 বিকল্পৰ কাৰণ টাইম আছে, সেইটো মই চাম, 22-21 চাম। জি এছ টিৰ প্ৰসংগত স্বভাৱসুলভ মন্তব্য, ফালতু জি এছ টি মই বছৰি 55,000 দিওঁ, মোক একো কৰিব নোৱাৰে। সোমবাৰে মৰিগাঁওত এই মন্তব্য শিল্পী তথা ফুটবলাৰ ৰূপী জুবিন গাৰ্গৰ। শিল্পী জি এছ টি লৈ পেলাই এটা যথেষ্ট প্ৰসংগ উত্থাপন হৈ আছে, সেইটো একদম ফালতু কথা। এইটো 18%তকৈ বেছি মই দি আছোঁ, মই 55 লাখ টকা দিওঁ এভৰি ইয়েৰ, 55 লাখ টেক্স মই দিওঁ, অকল মই দিওঁ, মোক ধৰিব নোৱাৰে। পুনৰ ক'লে, এই বিষয়ে সিদ্ধান্ত মই ল'ম, সমুজ্জ্বল দাই ল'ব, দিন আছে, এতিয়া আচল কথাটো হৈছে কা। অৱশ্যে সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত সাৰ্থক জুবিনে ক'লে, ফুটবলৰ মাধ্যমেৰে কা বিৰোধিতা চলি থাকিব। উল্লেখযোগ্য যে গুৱাহাটীত চলি থকা খেলো ইণ্ডিয়াৰ থিম ছংটো জুবিনৰ বুলি মন্তব্য কৰি খেলত সমৰ্থন সদায় থাকিব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে মৰিগাঁৱত। ইফালে মৰিগাঁৱত অনুষ্ঠিত হোৱা এই প্ৰীতি ফুটবলৰ প্ৰতিযোগিতাত জুবিন একাদশে টাইব্ৰেকাৰ পদ্ধতিৰে বিজয় হয়। যাৰ মাজে বহুত কথা ক'ব পাৰি, সেইকাৰণে পৃথিৱীৰ আটাইতকৈ শ্ৰেষ্ঠতম খেল বুলি কয়, ফুটবলৰ যিখন ৱৰ্ল্ড কাপ হয় সেইখন পৃথিৱীৰ আটাইতকৈ ডাঙৰ, হাজাৰ হাজাৰ লাখ লাখ মানুহ হয়, সেইকাৰণে ফুটবল মই ভাল পাওঁ। ফুটবলৰ মাধ্যমেৰে মই কা বিৰোধিতা কৰিব বিচাৰিছোঁ, এতিয়াও কৰি আছোঁ, সদায় কৰি আছোঁ। ফুটবল আৰু প্ৰতিবাদ সমানে চলাই যাব, সমানে যাব। আমি 22 তাৰিখৰ পৰা স্থিতি ল'ম বুলি কৈছে, দেখা যাব এইটো কোন। ইয়াৰ পাছত আপুনি মই তাত যাম, দাদা খেলো ইণ্ডিয়াত অসমৰ যথেষ্ট প্ৰতিভাই পুৰস্কাৰ পাইছে, গানটো মই বনাইছোঁ, কি ক'ব বিচাৰিব নতুন প্ৰতিভাসকল যিসকলে মেডেল পাইছে, ইতিমধ্যে পাইছে, সেইটো ভাল কথা। হয়, খেল চলি থাক, মিউজিক চলি থাক, সব বস্তু চলি থাক, সেইটো আমি বন্ধ কৰিবলৈ নাযাওঁ, খেল বন্ধ কৰিবলৈ নাযাওঁ, খেলক মই সদায় মই মানে মই যিমান পাৰোঁ মই হেৰি কৰোঁ, ইনস্পায়াৰ কৰোঁ, মই প্ৰেৰণা দিওঁ, কিন্তু যিখিনি কাম কৰি আছে গভৰ্ণমেণ্টে সেইখিনি বেয়া পাওঁ, প্ৰথম কথা সদায় বেয়া পাওঁ, আৰু বেয়া পাই আছোঁ, বেয়া পাই থাকোঁ। উচ্চতম ন্যায়ালয়ে বাট নাচাই পেলাই কা বলবৎ কৰিছে আৰু কালিৰ পৰা যিহেতু সেইটো কথাটো বেলেগ, সেইটো ৰাষ্ট্ৰপতিয়ে চাইড কৰি দিয়াৰ পিছত সেইটো দিছে, একো নাই, আমি 22 তাৰিখলৈ ৰুব লাগিব, খালি সেইকাৰণে মানে মানুহবিলাক উত্তেজিত হ'ব নালাগে, কথাটো 22 তাৰিখলৈকে আমি ৰুব লাগিব। গাঁৱৰ ধৰমতোলাৰ পৰা মিলন কাকতি, ৰিপৰ্ট, অসম টুডে'।